everyone. আশা কৰিছোঁ আপোনালোক সকলো ভালে আছে। আজি বৰ্তমান ঘৰত মই অকলে আছোঁ। লাঞ্চ কৰিবলৈ কোনো নাই। মায়ে কৈছিলে এইটো বনাই থৈ যাবি বা বনাবি। তো মইতো অকলে নিজে বনাই খোৱাত নাই এতিয়া। তো আই ৱাজ থিংকিং মেগীকে বনাওঁ। এইকেইদিন যে ইণ্টাৰনেটত ভাইৰেল হৈ আছে মেগী ৰেচিপি এটা, সেইটোকে বনাওঁ বুলি ভাবিছোঁ। আহক একেলগে বনাওঁ আৰু কেনেকৈ বনাইছোঁ চাই থাকিব। ফাৰ্ষ্টতে মেগীখিনি বইল হ'বলৈ দিম উইদাউট টেষ্ট মেকাৰ। মেগীটো মই বাৰু এনেও চিম্পলটো খায়ে ভাল পাওঁ, তথাপিও বহুত ভাইৰেল হৈ আছে এইটো ৰেচিপি, তাকে ভাবিলোঁ এবাৰ ট্ৰাই কৰি চাওঁ কেনেকুৱা লাগে। তো ইয়াতে মই পানী উতলাৰ পাছত মেগী 2 পেকেট দি দিছোঁ। দিয়াৰ পাছত অকণমানি ভাঙি ইফাল সিফাল কৰি অকণমানি সিদ্ধ হ'বলৈ দিম। ইয়াতে মই ব্যৱহাৰ কৰিছোঁ বগা তিল, চিলি ফ্লেক্স, ধনিয়া, নহৰু, পিঁয়াজ আৰু কেঁচা জলকীয়া। জলকীয়াৰ পৰিমাণ আপুনি আপোনালোকৰ সোৱাদ অনুসৰি লৈ ল'ব পাৰে। মই অলপ স্পাইচি ভাল পাওঁ, গতিকে শুকান আৰু কেঁচা দুইটা ব্যৱহাৰ কৰিছোঁ। ইয়াতে মেগীখিনি ধুনীয়াকৈ সিদ্ধ হোৱাৰ পাছত মই তৰাই ৰাখিছোঁ। এতিয়া সেই একেটা পেনকে বহাই দিম, দি পেলাই তাতে ৰিফাইন তেল অকণমান দিম গৰম হ'বলৈ। মই ৰিফাইন তেল ব্যৱহাৰ কৰিছোঁ, আপোনালোকে অলিভ অইল, মিঠাতেল, ঘি, বাটাৰ যি ব্যৱহাৰ কৰে কৰিব পাৰে। ইয়াতে আমাৰ তেলটো গৰম হৈ গ'ল, গতিকে ইয়াত মই নহৰু, পিঁয়াজ আৰু কেঁচা জলকীয়াখিনি দিছোঁ। দি পেলাই অকণমানি লৰাই দিম। লৰাই দি পেলাই ধনিয়াখিনি দি দিম। ধনিয়াখিনি দিয়া হোৱাৰ পাছত মই ইয়াতে দি দিম বাকী যিখিনি চিলি ফ্লেক্স আছিলে আৰু বগা তিল, সেইখিনি দি দিম। চিলি ফ্লেক্স একচুৱেলি এইটো মই ঘৰতে ৰেডি কৰি লৈছোঁ, একদম ইনষ্টেণ্ট। শুকান ৰঙা জলকীয়া আছিলে, সেইটোকে মই কেঁচিৰে সৰু সৰুকৈ কুটি লৈছোঁ। তেনেকৈ যোগাৰৰ মেথড ইউজ কৰি আপোনালোকে বহুত বস্তু ব্যৱহাৰ কৰিব পাৰে। আৰু ইয়াতে এতিয়া মই দি দিছোঁ মেগী টেষ্ট মেকাৰটো, 2টা পেকেট মেগীৰ 2টা পেকেট দি দিছোঁ। আৰু এটা বস্তু মই ইয়াতে দিম, টেষ্ট মেকাৰটো দিয়া হোৱাৰ পিছত ইয়াতে অকণমানি পানী দি দিম, যাতে মছলাখিনি তলত লাগি দেৱাই নাযায়। আৰু এতিয়া মই ইয়াতে অকণমানি মেগী মছলা মেজিক দিম। এইটো অপশ্যনেল হয়, আপোনালোকে নিদিলেও হৈ যায়। মই অলপ স্পাইচিয়ে বনাইছোঁ যিহেতু এইটোক অলপ দি দিলোঁ। দি পেলাই ধুনীয়াকৈ লৰাই উঠি মেগীখিনি দি গোটেইখিনি মছলা ধুনীয়াকৈ মিক্স কৰি ল'ব। মছলাখিনিৰ পৰা ইমান ধুনীয়া গোন্ধ আহিছিলে ন, মই আপোনালোকক কি ক'ম। এনেই ভাইৰেল হোৱা নাই এইটো ৰেচিপি, এইটোৱে ৰিজন হয় যাৰ কাৰণে ভাইৰেল হৈছে। গোন্ধটোৱে ইমান ধুনীয়া হৈছে, মই ভাবি তত পোৱা নাই কিমান টেষ্টি হ'ব। গতিকে এতিয়া ফ্লেমটো অফ কৰিলোঁ, লগালগ প্লেটিং কৰিম আৰু গৰমে গৰমে খাম। দেখিছেনে ইমান টেষ্টি লাগি আছে, মোৰ জিভাৰ পানী ওলাই গৈছে। কেতিয়া খাম ৰখিয়ে আছোঁ। তাৰপাছত এইখিনি মই প্লেটিং কৰিলোঁ, এতিয়া খাবলৈ লৈ যাম। অ'কে, এতিয়া খাওঁ। মুখৰ ভিতৰত চুলিও সোমাই গৈছিলে। এনিৱেজ ফেনৰ বতাহত চুলি উৰিবই। মেগী কিন্তু সাংঘাতিক টেষ্টি হৈছে। আজি মানে মোৰ বেষ্ট লাঞ্চ আছিলে। স্পাইচি একদম জোখৰ হৈছে, মই যিমান খাওঁ। মছলাৰ পৰিমাণ, নিমখ পাতি চব একদম ধুনীয়া হৈছে। নিমখটো বাৰু টেষ্ট মেকাৰতে থাকে, মই একো দিয়াই নাই নিমখ। এইটো একদম মোৰ ফালৰ পৰা মানে 100% ৰেকমেণ্ডেড, আপোনালোকে ট্ৰাই কৰক। বাই দ্য ৱে, ভাইৰেল ৰেচিপিটোত এটা বাচনত পিঁয়াজ, ধনিয়া যি বস্তু আছিলে গোটেইখিনি লৈ তাতে গৰম তেল ঢালে। তেনেকুৱা কৰিলে কি হয়, মানে মই ভাবোঁ তেনেকৈ নহৰুখিনি কেঁচা থাকে আৰু চুবাওঁতে কেঁচা ফ্লেভাৰটো আহিলে বহুতে ভাল নাপাবও পাৰে। ইনফেক্ট ময়ো ভাল নাপাওঁ। সেইটো কাৰণে মই ডাইৰেক্ট পেনতে তেল দি তাতে গোটেই কেঁচা সামগ্ৰীখিনি দি অকণমানি ফ্ৰাই কৰি তাৰপিছত মেগীখিনি দিছোঁ। টেষ্ট মেকাৰটো দি দিছোঁ আৰু অকণমানি দেখিছে এইটো মেগী মছলা তো তেনেকৈ কৰিব পাৰে যেনেকৈ মই কৰিছোঁ। এইটো মানে ড্ৰাই হৈছে, বহুত ভাল লাগিছে। ইচ্ছা কৰিলে পানীও দি ল'ব পাৰে আপোনালোকে, অকণমান থুপথুপীয়া হোৱাতে। মই এনেকৈ খাম আজি, বহুত ভাল লাগিছে। থেংক ইউ ফৰ ৱাচিং দি ভিডিঅ'। আৰু মোৰ চেনেলটো এতিয়ালৈকে যদি ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি দিব। থেংক ইউ।